নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল চন্দ্ৰৰ প্ৰথমখন ছবি হয় আপোনাৰ মোৰ বাবে গৌৰৱৰ কথা কাৰণ চন্দ্ৰযান তিনিয়ে চন্দ্ৰৰ প্ৰথমখন ছবি ভাৰতলৈ প্ৰেৰণ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে গৌৰৱেৰে সেই ছবিখন প্ৰকাশ কৰিছে তুলনামূলকভাৱে চন্দ্ৰৰ একেবাৰে কাষৰ পৰা তোলা এয়া হৈছে চন্দ্ৰযান তিনিৰ প্ৰথমখন ছবি ইতিমধ্যে আমি জানো চন্দ্ৰযান চন্দ্ৰৰ দিশে গতি কৰি আছে আৰু সেই গতি কৰাৰ মুহূৰ্তত সময়ৰ ব্যৱধান লাহে লাহে হ্ৰাস পাই আহিছে অৰ্থাৎ দূৰত্ব লাহে লাহে কমি আহিছে পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব ইতিমধ্যে অতিক্ৰম কৰি কৰি চন্দ্ৰযান আগবাঢ়ি আছে আৰু 23 আগষ্টৰ সন্ধিয়া 5:47 চন্দ্ৰযান তিনিয়ে চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিব আৰু তাৰ পূৰ্বে চন্দ্ৰযান তিনিয়ে চন্দ্ৰৰ প্ৰথমখন ছবি আমালৈ প্ৰেৰণ কৰিছে সঁচাকৈ আনন্দৰ বৰা এটা ক্ষণ কাৰণ আমি জানো চন্দ্ৰযান তিনিয়ে এতিয়া চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰি চন্দ্ৰৰ সুদিশে আৱৰ্তন কৰি আছে বা প্ৰদক্ষিণ কৰি আছে যাক আমি যেনেধৰণে কওঁ আৱৰ্তন বা প্ৰদক্ষিণ চন্দ্ৰৰ সুদিশে এতিয়া চন্দ্ৰযান তিনিয়ে এনেধৰণে প্ৰদক্ষিণ কৰি আছে আৰু প্ৰথম অৱস্থাত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰাৰ পাছতেই 18,074 কিলোমিটাৰৰ পৰা দূৰত্ব হ্ৰাস পাই চন্দ্ৰলৈকে এতিয়া দূৰত্ব হৈছে মাত্ৰ 4,313 কিলোমিটাৰ হয় সংখ্যাটো ঠিকেই শুনিছে এতিয়া মাত্ৰ 4,313 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ বাকী আছে চন্দ্ৰযান তিনিৰ আৰু তাৰ পাছতেই চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবগৈ চন্দ্ৰযান তিনিয়ে আৰু তাৰ পূৰ্বে চন্দ্ৰৰ কক্ষপথত প্ৰৱৰ্তন বা প্ৰদক্ষিণ কৰি কৰি বা আৱৰ্তন কৰি কৰি চন্দ্ৰপৃষ্ঠৰ প্ৰথমখন ফটো চন্দ্ৰযান তিনিয়ে ইছৰোলৈ প্ৰেৰণ কৰিছে আৰু সেইখন ফটো ইতিমধ্যে ইছৰোৰ বিজ্ঞানীসকলে গৌৰৱেৰে প্ৰকাশ কৰিছে আৰু 2-3 দিনৰ ভিতৰত এইকেইদিন ধাৰাবাহিকভাৱে বহুকেইখন ফটো আহিব চন্দ্ৰৰ যিমানেই কাষ চাপি যাব চন্দ্ৰযান তিনি সিমানেই চন্দ্ৰপৃষ্ঠৰ ফটো আৰু আমালৈ প্ৰেৰণ কৰি থাকিব তাকো দক্ষিণ মেৰু যিটো দক্ষিণ মেৰুক অতি অন্ধকাৰ বুলি কোৱা হয় যিটো দক্ষিণ মেৰুত আজিলৈকে বহু বিজ্ঞানীয়ে সফলভাৱে উৰিবলৈ সক্ষম হোৱা নাই বা বহু বিজ্ঞানীৰ চন্দ্ৰযান বা আন যিকোনো চন্দ্ৰলৈ উৰামৰা জানে সেই মেৰুত অৱতৰণ কৰিব পৰা নাই সেই মেৰুত এইবাৰ ভাৰতৰ চন্দ্ৰযান তিনি অৱতৰণ কৰিবলৈ গৈ আছে চন্দ্ৰযান তিনিয়ে দক্ষিণ মেৰুৰ বহু নজনা ৰহস্য ফাদিল কৰিব সেইটো আশাত আমি বন্দী কাৰণ এই দক্ষিণ মেৰুতেই কিছু বৰফৰ অৱস্থিতি কিছু বিশেষ বিশেষ তথ্য পোৱা যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিটো দক্ষিণ মেৰুত যিবোৰ ৰহস্য আছে সেই ৰহস্যক লৈ বহুতে বহু কথা কৈ থাকে একাংশ মানুহৰ এনেধৰণৰ কথাও আমি শুনিবলৈ পাওঁ যে দক্ষিণ মেৰুত সঁচাকৈ ঈশ্বৰ কণা আছে দক্ষিণ মেৰুত আনকি ভগৱানৰ অৱস্থিতিৰ কথাও একাংশই ক'ব বিচাৰে সেই দক্ষিণ মেৰুত এলিয়েন থকাৰ কথাও একাংশই ক'ব বিচাৰে মুঠতে দক্ষিণ মেৰু সদায় আজিলৈকে ৰহস্যৰ আৱৰ্ততেই সোমাই আছে আৰু সেই দক্ষিণ মেৰুতেই 23 আগষ্টত চন্দ্ৰযান তিনিয়ে অৱতৰণ কৰিব আৰু তাৰ নজনা তথ্যবোৰ আমালৈ প্ৰেৰণ কৰিব আৰু শেহতীয়া এইখন ফটো আমালৈ প্ৰেৰণ কৰিছে আৰু এই ফটোখনৰ জৰিয়তে আমি কিছু আভাস পাব সক্ষম হৈছোঁ আগন্তুক দিনত এনেধৰণৰ আৰু বহু ফটো আহিব বহু ভিডিঅ' আহিব সেইবোৰ ইছৰোৰ বিজ্ঞানীসকলে সময়ে সময়ে প্ৰকাশ কৰি থাকিব এই খবৰটো পাই আপোনাৰ কেনেকুৱা লাগিছে গৌৰৱত মন উঠলি যোৱা নাইনে ভাৰতবৰ্ষৰ নাগৰিক হিচাপে ভাৰতীয় হিচাপে আপুনিও হয়তো গৌৰৱান্বিত আৰু স্বাভাৱিকতেই গৌৰৱান্বিত হ'বই আপোনাৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু মই যদি কথা কওঁতে বা এইখিনি তথ্য দিওঁতে ক'ৰবাত কিবা ভুল হৈছোঁ সেই ভুলটো আপোনালোকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি শুধৰাই দিব পাৰে আপোনালোকৰ দিহা পৰামৰ্শ আমাৰ কাম্য নমস্কাৰ জনাইছোঁ পৰৱৰ্তী সময়ত চন্দ্ৰযান তিনিৰ আৰু বহু নতুন নতুন তথ্য আপোনালোকৰ বাবে আনি থাকিম